কণ্ঠশিল্পী দিশুৰ ঘৰত আছিলে দিশুৱে ইতিমধ্যে জনাইছে যে মঙ্গলবাৰ দিনটোৰ পৰা নিশা বাৰ বজালৈকে দিখুৰ ঘৰত আছিল নিশা বাৰ বজাৰ পিছত দুয়োকে ওলাই যাবলৈ কৈছিলোঁ এয়া দীক্ষুৰ মন্তব্য গায় দীক্ষু শৰ্মাৰ ঘৰতে লুকাই আছিল চুমি বৰা চুমি বৰাৰ সৈতে আছিল স্বামী স্বামী তাৰ্কিকো এইখিনি মুহূৰ্তত যিখিনি সময়ছোৱাত পলাতক অৱস্থাত আছে কোৰিঅগ্ৰাফাৰ চুমি বৰা তেওঁক বিচাৰি আছে ডিব্ৰুগড় আৰক্ষীয়ে লগতে সহযোগিতা আগবঢ়াইছে মহানগৰ আৰক্ষীয়েও আৰু দুয়োকে বৰ্তমান বিচাৰি থকা হৈছে কিন্তু চুমি বৰাৰ ফোন চুইচ অফ ন মই জানো কিন্তু ফৰ্চ কৰা নাই আমাক কেতিয়াও টকা থবলৈ আপুনি ইচ্ছাও কৰা নাই কেতিয়াও মই ভবা নাছিলো আৰু তেনেকে কাৰণ সেইবোৰ কথা কেনেকুৱা কি হয় পিছলৈ যিহেতু এটা অনিশ্চয়তাৰ বিষয় চ কৰিবলৈ ভয় খাইছিলো আচলতে এক প্ৰকাৰ আওকান কৰিছিল আৰু তেওঁলোকক ঘৰৰ পৰা আনকি খেদি পঠিওৱাৰ নিচিনা ঘটনা সংঘটিত হৈছিল কোনটো সময়ৰ কথা আছিলে গোটেই তেওঁলোক আহিছিল বা কথা বাৰ্তা হৈছিলে পৰহি আহিছিলে পৰহি মোৰ কলেজত নলবাৰী কলেজত অনুষ্ঠান আছিলে

আৰক্ষীক খবৰ দিয়া যেন অনুষ্ঠান কৰিছে আপোনাৰ নাম সামৰিছে আপুনি আজি হয়তো এইখিনি যিটো বদনাম বুলি কব বিচাৰিছো যি ধৰণে ওলাইছে একোবাৰ আপুনি ৰাখি থোৱা বুলি সেই কথাখিনি নোলালহে নাই নাই মইতো ৰাখি থোৱা নাই সিহঁতে আহিছিলে এতিয়া আমাৰ ঘৰতো বহুত মানুহে আহে সিহঁতে এনেকে আহিলে এতিয়া এইটো কথা মই ভবা নাছিলো যে মই আৰক্ষীক খবৰ দিব লাগে কাৰণ আৰক্ষীটো তেওঁলোক বিচাৰে মই তেওঁলোকক ইয়াৰ পৰা যাবলৈহে কৈছিলো আৰক্ষীৰ তাত বৌ আপুনি হয়তো প্ৰথমে লগ পাইছিলে যিটো কথা আপুনি সুধিছে যে আৰক্ষীক খবৰ দিছিলে আৰু যিখিনি সময়ত তেওঁলোক গৈছে সেইখিনি সময়ত তাৰ্কিক আৰু আমি যেতিয়া আমি ভাবিছো কি তেওঁলোকে আৰক্ষীকে আমি নিজৰ ফালৰ পৰা কৈছো যে যোৱা তোমালোকে গৈ আৰক্ষীক তোমালোকে নিজে ধৰা দিয়া কিবা যদি আছে কোৱা তোমালোকে কপাৰেট কৰা সেইখিনি কথা আমি নিজে কৈছো আৰু তেতিয়া আমি গম নাপাওঁ যে তেওঁলোকে আৰক্ষীক কৰা নাই আৰু ইমান মইতো কালি দিনৰ এটা সময়লৈকে মই ফোনটো সেইকাৰণে অফ কৰি থৈ দিছো মই ৱাইফাই অন কৰি থৈছো কাৰণ মোৰ ইমান মেণ্টেলি মই ডিষ্টাৰ্ব হৈ গৈছোঁ আৰু মই বহুত মানে ভিতৰত মই আঘাত পাইছোঁ যে এনেকুৱা মানুহ টিভি স্ক্ৰীণত ইমান বেয়াকৈ অহাৰ পিছত এই মানুহবিলাক আমাৰ লগত জড়িত হৈ আছিলে আমাৰ ঘৰলৈ আহিছে আৰু মই কেতিয়াও নাৰাখিলোহেতেন গম নাপালে যদি মোক তাৰ্কিক বৰাই যদি নকৰিলে হেতেন যে বা এনেকে আহিব নিদিলোহেতেন মই আজিহে এতিয়া অলপ আগতে মোৰ এজনী বান্ধৱীয়ে মোক ফোন কৰি কৈছে এনেকে বহুত সম্পত্তি ওলাইছে মই আজিহে গম পাইছো কাৰণ তাৰ্কিক বৰাক মই বহুত বছৰৰ পৰা একেলগে আমি কাম কৰিছো কিন্তু মই জনা নাছিলো যে তাৰ্কিক বৰাই এনেকুৱা ইমান ধনী মানুহ কাৰণ তাৰ্কিক বৰাই ঘৰতো গৈছো কিন্তু তাৰ্কিক বৰাৰ তেনেকুৱা এটা ঘৰ মানে চিম্পুল গুৱাহাটীৰ ঘৰ এটা দেখিছো তাৰপিছত তাৰ্কিক বৰাই চিম্পুলকে থকা ল'ৰা এটা দেখিছো কাম কৰোতে সদায় আমি যেতিয়া ফটোগ্ৰাফীৰ কাম কৰিব যাওঁ ৱেডিং কৰিব যাওঁ একে তাৰ টিমত বহুত লৰা থাকে তেনেকে আমি কাম কৰিছো আৰু আমি ভিতৰৰ বস্তুবিলাক মই দিশোৱে চাবলৈ কেতিয়াও নাযাওঁ আৰু হয় আমাৰ এইটো ভুল হৈছে ইমান ডাঙৰ এটা ক্ৰাইম কৰি যোৱা মানুহক লগত আমি একেলগ হৈছিলো কিন্তু এইটো নহয় যে

মই নিজেও পইচা জমা কৰাও মানুহ নহয় আৰু পইচা পাতিৰ কথা মই ইমান নাজানো পইচা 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 লৈ মই ইমান ক্ৰেজি নহয় হ'লে মই বিভিন্ন ধৰণে সিহঁতক দেখি দেখি ময়ো তেনেকৈ মই লাইফ ষ্টাইল কটাব পাৰিলোহেঁতেন মই বহুত কথা বহু দিশোদা ঘৰত নাছিলে নলবাৰীৰ সেই সংগীতানুষ্ঠানত আছিলে আপুনি দেখিছিলে তেওঁক মানসিকভাৱে কি ধৰণৰ তেওঁলোকক চুমিয়েতো বহুত কান্দি আছিলে তাৰ্কিকে বুজাই আছিলে কিন্তু সিহঁতে কথা পাতি আছিলে আৰু মোক বাৰে বাৰে কৈছে বিজিবা বিজিবা বিশাল বাচি যাব ন

মই নিজে বহি মই চিনেমা চাইছো অ মই চিনেমা চাইছো কাৰণ মই নিজে নিজে মই পাৰ্চনেল কথা আৰু ইমান মই নিজে সোমাব বিচৰা নাই কথাটো তেওঁলোকে মানসিকভাৱে ভাগি পৰিছে যে আহিবলৈ বিচাৰিছে সেইকাৰণে মই আহিবলৈ দিছোঁ মই ইমান কথা মই ইমান অনুভৱ কৰা হ'লে মই কৈছোঁ যদি মই অনুভৱ কৰিলো হেঁতেন তেতিয়াহ'লে মই কেতিয়াও ঘৰত আহিবলৈ নিদিলো হেঁতেন দেখুদা মই আপোনাকে সুধিব বিচাৰিম গোটেই ট্ৰেডিঙৰ কাৰবাৰটোৰ বিষয়ে কিবা গম পাইছিলে পূৰ্বতে তেনেকুৱা কথা বাৰ্তা কিবা আলোচনা হৈছিল নাই সেইবোৰ কথা কিবা ফোনত পাতে কিন্তু মই কেতিয়াও গুৰুত্ব দিয়া নাই আৰু বিচাৰে ইমান সময় আমাৰ ঘৰত নাথাকে চ' সিহঁতে হোটেলত মিটিং কৰে সেইটো কথা গম পাওঁ যে আজি অমুক হোটেলত মিটিং আছে

আৰক্ষীয়ে তেওঁলোকক মোবাইল চুইচ অফ কৰিছে আত্মগোপন কৰিছে যদি তেওঁলোকৰ এই ধৰণৰ অনৈতিক কাম কৰা নাপায় নাই লুকাই থাকিব লগা ধৰা দিলেই হ'ব মইতো সেইটোৱে ছাজেষ্ট কৰিছিলোঁ আমি দুইজন ইনফেক্ট যে ইয়াৰ পৰা ওলাই তোমালোকে গৈ পেলাই ডাইৰেক্ট পুলিচত তাতে ধৰা দিয়া বা তোমালোক যদি ফোন আহিছে যিহেতু অচেতনাৰ তোমালোকে আওকাণ নকৰিবা এইটো কথা তোমালোকে পুলিচক জনোৱা ডাইৰেক্ট কথা পাতা আৰু ক'ত মাতিছে যোৱা তোমালোকে সেইটোৱে কৈছে দুয়োজনৰে মোবাইল চুইচ অফ ধৰি লওক তাৰপিছত কি আহ্বান জনাব যদি এই সম্প্ৰচাৰ চাই আছে তেওঁলোকে কৰবাত হয়তো আত্মগোপন কৰি থাকিব লাগিব দাদা কি আহ্বান জনাব যদি এই মুহূৰ্তত বৰাই চাই আছে ন মইতো বিচাৰি যে তেওঁলোকে চাৰেণ্ডাৰ কৰা উচিত তেওঁলোকে সহযোগ কৰা উচিত আৰক্ষীক সহযোগ কৰা উচিত আৰু তেওঁলোকে আহ

চ' ৰুম চুমবিলাকো খুব ধুনীয়া বা চব ধুনীয়া ডিচিপ্লিনত হৈছিলে কোনোবা এজনে গোটেই মেনেজমেণ্টটো কৰিছিলে যিটো বিয়াৰ এটা মেনেজমেণ্ট থাকে সেই গোটেই দায়িত্বখিনি এজনে পালন কৰিছিলে তাৰে মানুহ এজনে ইভেণ্ট মেনেজমেণ্ট চ' তেওঁ গোটেইখিনি নিয়মিতভাৱে কৰিছিলে সংগীতৰ মেহেন্দী হাল মেহেন্দিৰ পিছত কি হয় কিবা তেনেকুৱা দুই চাৰিটা অনুষ্ঠান হৈছিলে দিনটোত চ' ৰাতি সংগীত এনেকুৱা ধৰণৰ অনুষ্ঠানবিলাক চব হকেল পাৰ্টিও আছিলে ককটেল পাৰ্টি আছিলে কিন্তু ককটেল পাৰ্টিটো তেনেকে নহ'ল কাৰণ সিদিনাখন কিবা হেৰি আছিলে বন্ধ আছিলে ৰাজস্থানত ড্ৰাইডে আছিলে নহ'ল ককটেল পাৰ্টি কিন্তু তেনেকে ফূৰ্তি কৰিছে নাচ গান কৰিছে ফূৰ্তি কৰিছে তেনেকৈ গৈছিলে ভালে লাগিছিলে তাত থাকি কিন্তু খুব ধুনীয়া ৰিজৰ্ট কথা এতিয়া অভিযোগ হ'ব যে আপোনাৰ ঘৰলৈ আহিলে আপুনি হয়তো ঘৰত নাছিলে বৈ গম পায় গোটেইখিনি কথা আৰক্ষীক জনাব লাগিছিল নেকি এনেকুৱা এটা মনত ভাবে নেকি কথাটো নহয় সেইটো তেনেকে ভবাই নাছিলো একচুৱেলি কথাটো তেনেকে ভবাই নাই যে আৰক্ষীৰ কথাটো বেলেগ ধৰণে কব লাগিছিলে কাৰণ মই ভাবিছো আৰক্ষীতো গমেই পাই চাগে মোক ৰাতিপুৱাই পিছদিনা ৰাতিপুৱাই

সহায় বিচাৰি আহিছিল চাগে আপোনাৰ বা আশ্ৰয় বিচাৰি আহিছিল সহায় মানে মেণ্টেলি ছাপৰ্ট এটা বিচাৰি আহিছিলে চাগে কাৰণ সেইটোৱে সুধিছিলে আমি এতিয়া কি কৰিম আমি আমি এতিয়া কি কৰিম এনেকুৱা হৈ গ'ল আমাৰ গোটেই বদনাম হৈ গ'ল তমুক তমুক বোলো চোৱা এতিয়া সেইবিলাক কথাটো ভাবি লাভ নাই তোমালোকৰ যি আছে সঁচা কথা আছে তোমালোকে কপাৰেট কৰা এতিয়া কপাৰেট কৰা যদি একো নাই পুলিচে চাই পেলাই এৰি দিব যদি আছেও তোমালোকে খোলা খুলিকে কোৱা কি ক'ব লাগে লণ্ঠন কৰিছে আৰু সেই টকাৰ ভাগেৰে ৰাজস্থানত বিয়া পতাৰ নিচিনা অভিযোগ সাধাৰণ ঘৰৰ এগৰাকী কন্যা দেউতাক চাগে কণ্ট্ৰলৰ দোকানী খুব উত্তৰণ দুই তিনি বছৰৰ ভিতৰত খুব উত্তৰণ উত্তৰণৰ আঁৰত সেইবোৰ কথা লুকাই আছিল নেকি উচিত নহব কাৰণ কি ধৰণে পইচা আহিছিল কেনেকে আহিছিলে আমি কেতিয়াও সোধা নাই বা সেইটো কথাও নাছিলোঁ আৰু একচুৱেলি মোৰ যাবলৈ বিয়াখনত মানে মোৰ শৰীৰ খুব বেয়া আছিল মোৰ শ্লিপ ডিস্কৰ শ্লিপ ডিস্ক আছিল সেইখিনি সময়ত মোৰ শ্লিপ ডিস্কো হৈছিলে মই যাব পৰা কণ্ডিশ্যনত নাছিলোঁ কিন্তু বহুত জোৰ কৰাৰ কাৰণে আমি গৈছিলো গম পাইছিলো যে ইয়াত পইচা খৰচ হ'ব পইচা খৰচ হৈছে ইয়াত বিয়াখনত নাই নাই বিশ কোটিটো হ'ব নোৱাৰে চাৰি পাঁচ কোটি মান হ'ব পাৰে চাৰি পাঁচ কোটি অনুভৱ কৰে যে হয় গাঁৱৰ ফ্লাইটত উঠাই নিশন কৰা ভকত গৈছিলে কিন্তু কেইবাজনো ভকত গৈছিলে আৰু ফেমিলি মানুহ বেছিকে গৈছিলে আমাৰ আমি কেইজনমানহে মানে বেলেগ মানুহ আমি কেইজনমানহে গৈছিলো গুৱাহাটীৰ পৰা আৰু তাই এনেকে কৈছিলে যে মোৰ মানে এক্সটেণ্ডেড ফেমিলিৰ যিখিনি মানুহ আছে সেইখিনি মানে গৈছে আৰু

কিন্তু মই জানাই যদিও মই কমাৰ্চিয়াৰ ষ্টুডেণ্ট সেইটো কাৰণে বাতৰিবোৰ দেখি আছে খুব সাংঘাতিকভাৱে ইয়াৰ জালখন শিপাইছে উজনিৰ পৰা নামনিলৈকে ক'ত দীপাংকৰ বৰ্মন ক'ত গুৱাহাটীত স্বপ্ননীল দাস কি হৈ আছে কাৰোবাৰ কি আহ্বান জনাব ৰাইজক কাৰণ বিশালক আপুনি অতি ওচৰৰ পৰা পাইছিল চুমি বৰাক ওচৰৰ পৰা পাইছিল আৰু এই গোটেই যি উত্তৰণৰ যিটো দিশ সেয়াও এই যে ট্ৰেডিঙৰ মানে বেলেগৰ পইচা লৈ যে কৰাটো ইলিগেল এই কথাটো মই এতিয়া মানে গম পাইছোঁ ৰিচেণ্টলি গম পাইছোঁ মই আগতে জনা নাছিলোঁ কথাটো যে বোলো ট্ৰেডিং কৰে এনেকে চাগে কৰেই চবেই কৰে আৰু দিল্লী মুম্বাইটো বহুত মই শুনিছো কাৰণ মুম্বাইত মই যেতিয়া থাকোঁ তেতিয়াও বহুত মানুহে এনেকৈ ট্ৰেডিং কৰি ধনী হোৱা বুলি কয় যে মই ট্ৰেডিং কৰোঁ চ' ত' কিন্তু যদি এইটো কাম বেলেগৰ পইচা লৈ কৰাটো ইলিগেল যদি ইলিগেল দেই মই নাজানো ইলিগেল নিলিগেল যদি ইলিগেল সেইটো কাম কৰাটো উচিত নহয় বেলেগ এতিয়া চুমি ক'ত থাকিব পাৰে কাৰণ আপোনাৰ ঘৰৰ পৰা ওলাই গৈছে ক'ত গৈ আছে ক'ত আত্মগোপন কৰি আছে বোলে আপুনি সন্দেহ কৰে লগত তাৰ কি মই কেনেকৈ জানিম এতিয়া সেইটো কথা কেনেকৈ জানিম ইয়াতটো চুইচ টপ কৰি পেলাই থৈ পেলাই গুচি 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 গ'ল গতিকে আল্টিমেটলি আমিয়ে আমাকে ফচাই থৈ যোৱা যেন হ'ল যে আমাৰ লোকেশ্যনটোত মানে চুইচ অফ কৰিলে আপোনালোকে এতিয়া কি ক'ম মই ভাবিছিলো যে মানে ত' আহিলে এতিয়া মানুহে আমাক মানে মানুহে কিবা ভাবিব নেকি মোৰ সেইটো কথা মোৰ আছিলে মান সন্মানটোহে মোৰ কাৰণে বেছি ইম্পৰ্টেণ্ট হৈ যায় কাৰণ আজি দুহেজাৰ পাঁচ চনৰ পৰা মই

নিজৰ ক্লায়েণ্টৰ কথা কেতিয়াও নকয় সেইটো মানে এই কথাটো কোন আছে সেইটো কথা আমি গম পোৱা নাছিলো কিন্তু ডিব্ৰুগড়ৰ মানুহ কোনবা আছে সেইবিলাক মই জানো কিন্তু কোন আছে ভ্ৰাম্যমানৰ মানুহ আছে কোন আছে কোন নাই মই নাজানো দেই এইটো কথা বছৰ আপোনালোকৰ চিনাকি নহয় নহয় যিটো গান ইণ্ডাষ্ট্ৰিত আত্মপ্ৰকাশ কৰিছিলে সেইটো হৈছে পাৰিজাত সেইটো হৈছে দুহেজাৰ ওঠৰ চনত কৰিছিলে দুহেজাৰ ওঠৰ চনত কৰিছিলে আৰু তাৰ্কিকহে আচলতে তাৰ আগতে আমাৰ লগত চিনাকি আছিলে তাৰ্কিক বৰা আমাৰ লগত চিনাকি গতিকে তাৰ্কিকৰ থ্ৰুৰে তাৰ্কিকৰ ফিয়েঞ্চি হিচাপে আমি চুমি বৰাক চিনি পাওঁ পাৰিজাত যে একাংশই ক'ব বিচাৰে যে কেৱল ৰিলতহে অভিনেত্ৰী অথবা তথাপি তেওঁ কোৰিঅগ্ৰাফাৰ হিচাপে যিটো আত্মপ্ৰকাশৰ কথা ক'লে তেওঁ এই দাবীটো কিমান সত্য় সত্যতা বুলি ভাবে কি কি কাম কৰিছে তেওঁ তেওঁ নিজৰ তাইৰ বহুত কিবা কিবি নিজৰ ভিডিঅ' আছে ইউটিউবত খুচৰিলে ওলাব ৰিচেণ্টলি আমাৰ এই ঋতয়াৰ গানটোও কৰিছিলে ঋতয়াৰ গানটো তাই চুমিয়ে গোটেই ডিৰেকশ্যন আৰু কোৰিয়গ্ৰাফিটো কৰিছিলে গতিকে ডান্সৰ ক্ষেত্ৰত তাইৰ টেলেণ্ট আছে লগত স্বামী তাৰ্কিক বৰা থাকেই অঁ তাৰ্কিক বৰা সেই শ্বুটিংটো নাছিলে বাৰু কাৰণ তাৰ্কিকত নিজৰ কাম থাকে নিজৰ ৱেডিং ফটোগ্ৰাফী কৰে তেওঁ তো ৱেডিং তাৰ বহুত থাকে ফটোগ্ৰাফী কৰে যে ফটোগ্ৰাফী কৰোতে তেনেকে লগ পাওঁ আমি আৰু তাইৰ লগত খুব ভাল বন্ধুত্ব তাৰ্কিকৰ আগৰ পৰা তেনেকে আমাৰ লগত আচলতে ক্ল'জ হৈছে প্ৰভাত সিং আছে আৰু আমি এই পোনপটীয়া সম্প্ৰচাৰ দীক্ষু শৰ্মাৰ বাসগৃহৰ পৰা আপোনালোকক শুনাই আছোঁ আৰু বহু বিস্ফোৰক তথ্য বা বহু বিস্ফোৰক কথা ইতিমধ্যে দীক্ষুৰ পৰিয়ালৰ ফালৰ পৰা তেওঁলোকে প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে গতিকে বিজেতা বৌ আছে বয়ো কিছু মন্তব্য দি আছে মই বৰ মন্তব্য আপোনালোকক শুনাইছোঁ অলপ অসুবিধা দিছোঁ কাৰণ মই দাদাক ফোন কৰিছিলোঁ যোৱাকালি যে আপোনালোকৰ ঘৰত থকা এটা খবৰ পাইছিলোঁ কি ক'ত থাকিব পাৰে মই এইবিলাক কথা নাজানো কাৰণ তেওঁলোকৰ যিহেতু মই আচল কথাটোয়ে জনা নাছিলো এতিয়া তেওঁলোকে ক'ত আত্মগোপন কৰিছে আৰু মই জানিলে যদি মই মই পুলিচক খবৰ দিলোহেঁতেন মই জানিলে কাৰণ মই এনেকুৱা বস্তু মই সহ্যই কৰিব পৰা নাই যে মোৰ ঘৰত অহাৰ পিছত তেওঁলোকৰ লাষ্ট লোকেশ্যন পাইছে বুলি মই শুনি আছো আজিলৈকে দীক্ষুৰ এটা বেয়া নাম নাছিলে মোৰ নাছিলে মোৰ টিভিত ফটো ওলাইছে এইবিলাক মই মানে বহুত মই আঘাত পাইছো আৰু মই দিছে তাৰ বাবে আহিছো নাই চুমিয়ে ফোনত কথা পাতি পাতি গৈছিলে আৰু তললৈকে দেখা নাছিলো যোৱাটো ফোনত কথা পাতি পাতি গৈছিলে কোনোবাৰ লগত বাথৰুম সোমাইছে বাথৰুমৰ পৰা মই তাইক জোৰ কৰি টানিছো যা যা যা

এতিয়া চুমি আৰু ৰাগিত বৰাই যদি এই সম্প্ৰচাৰ চাই আছে কি জনাব অন্তৰংগটোৰ পৰা আমি আঘাত পালো ইয়াতে নাজানিছিলো পাইছো শান্তিৰে থাকিব পৰা নাই উদ্দেশ্যে মই চুমি তাৰ্কিকৰ উদ্দেশ্যেই কৈছো যে নিজৰ নিজৰ একে ইণ্ডাষ্ট্ৰিত কাম কৰা মানুহক নিজৰ বুলি ভবাটোৱে হৈছে পাপ আৰু মই এইটো কথাই কম যে তেওঁলোকে যতে আত্মগোপন কৰি আছে

আমি কিবা কিবি আমাৰ নিজৰ এইবিলাক ঘৰ কিনোতে আমাক টেক্স ফেইল লাগে সেইবিলাক কথা মই জানো কিন্তু ট্ৰেডিঙৰ কথা আৰু চুমিয়েও কেতিয়াও আমাক কেতিয়াও কোৱা নাই বা মোৰ লগত থকা বেলেগ মেকআপ আৰ্টিষ্টকো কোৱা নাই কিবা ট্ৰেডিং কৰিব লাগে কিবা কৰিব লাগে এইবিলাক কথা কোৱা খং কৰিব আপুনি মই নিজে মানুহ কেলেই চিনি নাপালো মোৰ সেইটো গিল্টি ফিল হৈছে আৰু কাৰণ এতিয়া মোৰ এনেকুৱা হৈছে যে মোৰ ঘৰলৈ আৰু বহুত এনেকুৱা মানুহ আহে এইটো ইণ্ডাষ্ট্ৰীৰ কোন বা কেনেকুৱা মই নাজানো গতিকে মই আজি এই আপোনালোকৰ ওচৰত মই কৈছো যে মোৰ আৰু ঘৰলৈ এনেকুৱা মানুহ কাকো মই আহিব নিদিওঁ যিবিলাক মানুহে এইটো ইণ্ডাষ্ট্ৰিৰে হওক মই কাৰো লগত মই টাচ নাৰাখো কাৰণ মই নিজে বহুত মানসিক অশান্তি পাইছো দীক্ষুৰ দীক্ষু মোৰ কথা যেতিয়া ইমান চৰ্চা হৈছে আৰু তাৰ্কিকৰ তাৰ্কিকৰ লগত মই বহুত বছৰৰ পৰা কাম কৰিছো চুমিতকে বেছি কাম কৰিছো গতিকে তাৰ্কিকৰ কাৰণেহে মই আচলতে আৰু তাৰ্কিকৰ থ্ৰোৰেহে মই চিনাকি চুমিৰ লগত তাৰ্কিকৰ থ্ৰোৰেহে তাৰ্কিক আৰু বিয়া খাবলৈ গৈছিলো কাৰণ অকল চুমিৰ লগত মোৰ চিনাকি হলে হয়তো মই বিয়া খাবলৈ নগ'লোহেতেন কিন্তু তাৰ্কিকৰো চিনাকি দুয়োটাৰ ফালৰ চিনাকি সেইকাৰণে বিয়া খাবলৈ গৈছিলো ইমান কষ্টৰ মাজত বিয়া খাবলৈ গৈছিলো আৰু এই বিয়া একচুৱেলি মই এটা মই এটা কথা ক'ব বিচাৰো যে মানুহে যিমানখিনি পাৰে সিমানখিনিয়ে কৰিব লাগে আৰু মোৰো চাগে নিজৰ অভ্যৰ্থনা প্ৰতিটো মোৰ এতিয়া কোনো সেয়া নাই চিম্পেথী নাই যে তেওঁলোকে একো ভুল কৰা নাই বুলি মোৰ আখুৱাও নাই গতিকে তেওঁলোকে ভুল কৰিছে চাগে তেওঁ ভুল কৰিছে চাগে ধন্যবাদ জনাইছো বাসগৃহৰ পৰা কিছু পোনপটীয়া সম্প্ৰচাৰ আৰু পোনপটীয়াকৈ মন্তব্য কেমেৰা সন্মুখত দাঙি ধৰিছে গতিকে বিচাৰ ভাৰ দৰ্শকৰ ওপৰত আৰু গোটেই বিচাৰ ভাৰ দৰ্শকৰ ওপৰতে মই সম্প্ৰচাৰ পৰা বিদায় লৈছো ধন্যবাদ জনাইছোঁ আমি দীপাংকৰ দাসে ইয়াৰ দিশু শৰ্মাৰ ঘৰত উপস্থিত আছিলে আৰু দিশু আৰু বিজেত দুয়োগৰাকীয়ে আজি এনেধৰণে স্পষ্টীকৰণ প্ৰদান কৰিছে যে চুমি বৰা আৰু তাৰ্কিক বৰা দুয়োগৰাকীয়ে দীক্ষুৰ ঘৰতে লুকাই আছিল আৰু অনুৰোধ কৰিছিল যাতে তেওঁলোক কিছু সময়ৰ বাবে আহিব বিচাৰিছিল কিন্তু সেই সময়ত জনা নাছিল যে আৰক্ষীয়ে চুমি বৰাক বিচাৰি আছে বা চুমি বৰা পলাই আছে এনেধৰণৰ কোনো ধৰণৰ তথ্য দীক্ষু শৰ্মাৰ ঘৰত বা তেওঁৰ হাতত নাছিল গতিকে যেতিয়াই তেওঁলোকে এই কথা জানিছিল তেতিয়া তেওঁলোকে আৰক্ষীৰ ওচৰত গৈ আত্মসমৰ্পণ কৰিবলৈ আহ্বান জনাইছিল কিন্তু তাৰ কথা শুনা নাছিল দীক্ষু শৰ্মাৰ ঘৰৰ পৰা ওলাই যোৱাৰ পিছতে চুমি বৰা আৰু তাৰ্কিক বৰা ক'ল ক'লৈ গ'ল ক'ত অন্তৰ্ধান হ'ল সেয়া এতিয়াও ৰহস্যৰ বৰ্তত বৰ্তমান দীক্ষু আৰু তেওঁৰ পত্নীয়ে বিচাৰিছে যে তেওঁলোকে গৈ আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰক কিন্তু মঙলবাৰৰ দিনটো দীক্ষুৰ শৰ্মাৰ বাসগৃহতেই আছিল চুমি বৰা আৰু তাৰ্কিক বৰা চুমি বৰা কান্দি আছিল আৰু ইতিমধ্যেই বিজেতাই সেইখিনি কথা জনাইছে যে তেওঁ কান্দি আছিল চুমি বৰাই আৰু তাৰ্কিকে বুজাই আছিল আৰু সেই সময়ছোৱাত তেওঁ কৈছিল যে বিশাল বাচি যাবনে নাই অৰ্থাৎ বিশাল ফুকনক তেতিয়ালৈ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ডিব্ৰুগড় আৰক্ষীয়ে তেতিয়ালৈ গ্ৰেপ্তাৰ কৰিছিল আৰু গ্ৰেপ্তাৰ কৰাৰ পিছতেই বিশালক জেৰা চলাই থকা হৈছিল আৰু সেইখিনি সময়ছোৱাতেই যেতিয়া চুমি বৰাৰ নাম চৰ্চালৈ আহিছিল চুমি বৰাৰ সন্দেহৰ আৱৰ্তন সোমাই পৰিছিল আৰু সেইখিনি সময়ছোৱাতেই

তহতে খুলা খুলিকে কৈছে নাই নাই একো নাই বুলি কৈছে হেৰি কৰিছে তাৰমানে দুইটাই মানে কি কৰো এতিয়া বুলি এনেকুৱা কৈছে কিন্তু মোৰ মানে এনেকুৱা লাগিছে যে এওঁলোক মোৰ মানে ভয় লাগিছে লাহে লাহে যে এওঁলোকটো ইয়াত থকা মানে এতিয়া মানুহে আমাকো সন্দেহ কৰিব পাৰে চ' তাই কৈছে বাৰে বাৰে যে তহঁতে যোৱা ভাল নেকি তহঁতে যোৱা ভাল নেকি ত তেনেকুৱা অৱস্থাত চলি থাকোতেই তাৰ্কিকৰ মোবাইলত এটা কল আহিলে ত্ৰুকল ওলাইছে অচিচাৰ বৈশিষ্ট্য় বুলি তুধিছে মোক দাদা হেৰি অচি চাৰ বৈশিষ্ট বুলি আহিছে কি কওঁ ধৰা তুমি ফোন ধৰা যি হয় তুমি ক্লিয়াৰ কাট তুমি কথা পাতা কাৰণ তোমাক বিচাৰিবয়ে তোমালোকক বিচাৰিবই যিহেতু বিচাৰৰ লগতে মানে সম্পৰ্ক আছে যিহেতু ঘৰুৱাই যিহেতু গতিকে ত' তোমালোকক বিচাৰিবই পুলিচে এতিয়া আৰু তোমালোকে পলাই লাভ নাই